স্বাগতম আপুনি চাই আছে দুপৰৰ সংবাদ মই জয়ন্ত মাধৱ গোস্বামী আৰু মই পাপৰি নতুন দিল্লীত তপন ডেকাৰ হৈতে মুখ্যমন্ত্ৰী বৈঠক অনুষ্ঠিত হৈছে অসম ভৱনত ৰাজ্যৰ নিৰাপত্তা ব্যৱস্থাক লৈ আলোচনা ইন্টেলিজেন্স ব্যুৰৰ মুৰব্বী হৈছে তপন ডেকা জৰহাটত আলফা স্বাধীনৰ বোমা বিস্ফোৰণৰ পিছতে তৎপৰ মুখ্যমন্ত্ৰী 22 দিনত ৰাজ্যত সংঘটিত হৈছে তিনিটাকৈ কুটাঘাত এই 22 দিনত তিনিটাকৈ কুটাঘাত সংঘটিত হৈছে আৰু তাৰ পিছতে আজি নতুন দিল্লীত মুখ্যমন্ত্ৰী গৰাকী উপস্থিত হৈছে আৰু অসম ভৱনত রাজ্যৰ নিৰাপত্তা ব্যৱস্থাক লৈ আলোচনা কৰিছে ইন্টেলিজেন্স ব্যুৰৰ মুৰব্বী হৈছে তপন ডেকাৰ সৈতে তেওঁ আলোচনাত মিলিত হৈছে যোৰহাটত আলফা স্বাধীনৰ বোমা বিস্ফোৰণৰ পিছতে এতিয়া মুখ্যমন্ত্ৰীগৰাকী এনেধৰণে তৎপৰ হোৱা দেখিবলৈ পোৱা গৈছে কিন্তু বাৰম্বাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এটা কথাই উল্লেখ কৰিছে যে এনেকুৱা ধৰণৰ ঘটনাবোৰতকৈ তেওঁ বিশেষভাৱে গুৰুত্ব প্ৰদান কৰিছে যে কেনেকৈ পৰেশ বৰুৱাক আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাক কেনেকৈ মূলসুঁতিলৈ আনিব পাৰি বা আলোচনাৰ মাজলৈ আনিব পাৰি গতিকে সেয়া যিয়ে নহওক আজি অসম ভৱনত ৰাজ্যৰ নিৰাপত্তা সন্দৰ্ভত এক বৈঠক অনুষ্ঠিত হৈছে আৰু মুখ্যমন্ত্ৰীগৰাকীৰ সৈতে এই বৈঠক অনুষ্ঠিত হৈছে আৰু অসম ভৱনৰ এই নিৰাপত্তা ব্যৱস্থাক লৈ আলোচনাই যথেষ্ট তাৎপৰ্য বহন কৰিছে কাৰণ শেহতীয়াকৈ বাৰম্বাৰ ভাবুকি প্ৰদান কৰিছে আলফা স্বাধীনে দায়িত্ব স্বীকাৰ কৰিছে আৰক্ষীক চেলেঞ্জ দিছে তাৰ মাজত ধৰণৰ বিস্ফোৰণৰ ঘটনা সংঘটিত হৈ গৈ আছে আমাৰ ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰাৰ সৈতে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ নিউজ ৰুমৰ পৰা পাৰ্থ ইণ্টেলিজেঞ্চ ব্যুৰৰ মুৰব্বী অসম সন্তান তপন ডেকাৰ সৈতে মুখ্যমন্ত্ৰীৰ এই বৈঠক ধাৰাবাহিক ৰূপত আলফা স্বাধীনৰ বিস্ফোৰণৰ ঘটনা তৎপৰ মুখ্যমন্ত্ৰী জয়ন্ত পাপৰিৰ এই মুহূৰ্তৰ ব্ৰেকিং নিউজ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দিল্লীৰ অসম হাউচত আই বিৰ মুৰব্বী ইণ্টেলিজেঞ্চ ব্যুৰৰ মুৰব্বী তপন ডেকাৰ সৈতে এক আলোচনাত মিলিত হৈছে কিছু সময় পূৰ্বে তপন ডেকা উপস্থিত হৈছিল অসম হাউচত আৰু অসম হাউচতে উপস্থিত আছিলে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু যিহেতু আপুনি উল্লেখ কৰিছেই আলফাৰ কুটাঘাত চলি আছে কালি দেখা পোৱা গ'ল যোৰহাটত আৰক্ষীৰ চাউনীৰ প্ৰৱেশদ্বাৰত এক বোমা বিস্ফোৰণ ঘটিল আৰু সেই বোমা বিস্ফোৰণৰ দায়িত্ব আলফা স্বাধীনে স্বীকাৰ কৰিলে এখন প্ৰেছ বিবৃতিৰ যোগেদি তাৰ পূৰ্বেও কিছুদিনৰ আগতে দুই তিনিদিনৰ আগতে এক ধাৰাবাহিক বোমা বিস্ফোৰণ ঘটিছিল উজনি অসমত আৰু সেই বোমা বিস্ফোৰণৰ দায়িত্বও বা সেই বোমা বিস্ফোৰণো আলফাই কৰাৰ বাতৰি আমাৰ হাতলৈ আহিছিল তেনে প্ৰেক্ষাপটত অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ইণ্টেলিজেঞ্চ ব্যুৰৰ মুৰব্বীৰ সৈতে এক আলোচনাত মিলিত হোৱাৰ ঘটনাই যথেষ্ট এই মুহূৰ্তত তাৎপৰ্য বহন কৰিছে মন কৰিব মুখ্যমন্ত্ৰীগৰাকী আজি প্ৰায় ছদিন ধৰি নতুন দিল্লীত বাহৰ পাতি আছে আৰু নতুন দিল্লীত তেওঁ থকাৰ এই সময়ছোৱাত বহুকেইজন প্ৰধানমন্ত্ৰীক তেওঁ সাক্ষাৎ কৰিছে গৃহমন্ত্ৰী অমিত শ্বাহক সাক্ষাৎ কৰিছে আৰু গুৰুত্বপূৰ্ণ কথাটো হৈছে অজিত ডোভাল ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভালৰ সৈতেও 40 মিনিটৰ এক বৈঠকত মুখ্যমন্ত্ৰীগৰাকী মিলিত হৈছিল আৰু আপুনি কৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে বিভিন্ন সময়ত ৰাজহুৱাকৈ ঘোষণা কৰিছে বা ৰাজহুৱাকৈ তেওঁ মন্তব্য কৰিছে আলফা স্বাধীনৰ যি মুৰব্বী পৰেশ বৰুৱাক আলোচনাৰ মেজলৈ লৈ অহাৰ যি প্ৰচেষ্টা সেই প্ৰচেষ্টা চলাই থকাৰ কথা তেওঁ ৰাজহুৱাকৈ কৈছে গতিকে যদিও অজিত ডোভালৰ সৈতে কি বৈঠক হৈছিলে সেই বৈঠকখনৰ ফলাফল বা কি কথা বতৰা পাতিলে সেই কথা মুখ্যমন্ত্ৰীগৰাকীয়ে নিজৰ এক্সত ৰাজহুৱা কৰা নাই কিন্তু তাৎপৰ্য বহন কৰিছে অজিত ডোভালৰ বৈঠকখনে কিছুদিনৰ আগৰ আৰু আজিৰ দিনটোৰ তপন ডেকাৰ সৈতে বৈঠকখনে জয়ন্ত আৰু পাপৰি কিন্তু পাৰ্থ মুখ্যমন্ত্ৰীগৰাকীয়ে যিসমূহ কুটাঘাত সংঘটিত হৈ আহিছে ইয়াৰে প্ৰতিক্ৰিয়াস্বৰূপে প্ৰকাশ কৰিছিল যে পৰেশ বৰুৱা যি পৰ্যন্ত মূলসুঁতিলৈ নাহে তেতিয়ালৈ এনেকুৱা ধৰণৰ দুই এটা সৰু সুৰা ঘটনা চলিয়েই থাকিব সেয়া লাগিলে বিদ্যুৎ মহন্তৰ আলফা স্বাধীনত যোগদানেই হওক সেয়া লাগিলে ডিৰাকৰ বিস্ফোৰণেই হওক জয়সাগৰৰ বিস্ফোৰণেই হওক তেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল গতিকে এতিয়া প্ৰশ্ন আহি পৰিছে যে পৰেশ বৰুৱাক কেনেদৰে আনিব তাৰ কথা আপুনি ইতিমধ্যেই জনাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে সময়ে সময়ে কৈ আহিছে পৰেশ বৰুৱাক আনিবলৈ চেষ্টা চলাই থকা হৈছে পৰেশ বৰুৱা প্ৰথম পৰ্যায়ত যুদ্ধবিৰতি ঘোষণা কৰিছিল শান্তি আলোচনাৰ প্ৰতি আগ্ৰহ প্ৰকাশ কৰিছিল কিন্তু সমগ্ৰ প্ৰক্ৰিয়াটোৱে যেন পুনৰ স্তব্ধ হৈ পৰিল আৰু যাৰ বাবে এতিয়া আৰক্ষীক চেলেঞ্জ কৰি এটাৰ পিছত আনটো কুটাঘাত কৰি গৈছে আৰক্ষীক উপহাস কৰি গৈছে আলফা স্বাধীনে জয়ন্ত আজিৰ দিনটোত তপন ডেকাৰ সৈতে আই বিৰ মুৰব্বীগৰাকীৰ সৈতে মুখ্যমন্ত্ৰীয়ে আলোচনাত মিলিত হ'ব আৰু সম্ভৱতঃ আলফাৰ সন্দৰ্ভতে আলোচনা হ'ব যিহেতু চোৰাংচোৱা সংস্থাৰ তেওঁ মুৰব্বী অসম কাডাৰৰ আই পি এছ অফিচাৰ তেওঁৰ সৈতে কি কথা বতৰা মুখ্যমন্ত্ৰীয়ে পাতিলে সেয়া তপন ডেকাৰ ফালৰ পৰা ৰাজহুৱা নহয় বা মুখ্যমন্ত্ৰীয়েও সম্ভৱতঃ সেই কথা ৰাজহুৱা নকৰিব কিন্তু অসমৰ আইন শৃংখলাৰ সন্দৰ্ভতেই এই আলোচনা হোৱাৰ সম্ভাৱনা অধিক কাৰণ তপন ডেকা স্বাভাৱিকতে আই বিৰ মুৰব্বী যেতিয়া তেওঁৰ লগত আন কথা পতাৰ কোনো সম্ভাৱনা নাথাকে বা সম্ভাৱনা কম কিন্তু কথাটো হৈছে যদিহে মুখ্যমন্ত্ৰীয়ে যিধৰণে ভাষ্য প্ৰদান কৰিছে যদিহে আলফাৰ এই সৰু সুৰা কুটাঘাত তেওঁ এই সৰু সুৰা শব্দটো ব্যৱহাৰ কৰিছে সৰু সুৰা কুটাঘাত কূটনৈতিক যদিহে সেনাৰ চাউনীৰ সন্মুখত সৰু কুটাঘাত কৰিব পাৰে সৰু এটা বোম দলিয়াব পাৰে
প্রেক্ষাপট সৃষ্টি হলে পরিস্থিতি উদ্ভব হলে সেই একে আলফার সদস্যই ডাঙর বোম নিক্ষেপ করব পারিব গটিকে যদি সরু বোম নিক্ষেপ করে অনায়াসে কোনোবা আলফার সদস্য পলায়ন করব পারে ডাঙর বোমও নিক্ষেপ করব পারিব গটিকে তেনে ক্ষেত্রত অসমত যাতে ডাঙর কুটাঘাত নহয় বা কোনো লোকর কোনো লোক আঘাতপ্রাপ্ত নহয় বা কোনো লোকর মৃত্যু নহয় সেই কথাও সুনিশ্চিত করব লাগবে অসমৰ মুখ্যমন্ত্রীগৰাকীয়ে আৰু বিশেষকৈ চোৰাংচোৱা সংস্থাৰ মুৰব্বীজনৰ সৈতে আলোচনাৰ এটা উদ্দেশ্য হ'ব পাৰে ইনফৰমেশ্যন গেডাৰিং এক অন্যতম উদ্দেশ্য হ'ব পাৰে আৰু বিভিন্ন সময়ত প্ৰধানমন্ত্ৰীগৰাকীয়েও কৈ আহিছে কেন্দ্রীয় যেটো চোৰাংচোৱা সংস্থা আৰু ৰাজ্যসমূহৰ আৰক্ষী বিভাগসমূহৰ যে চোৰাংচোৱা বিভাগ আছে সকলোৰে মাজতে সমন্বয় থাকিব লাগে আৰু যি ইনফৰমেশ্যন তেওঁলোকে সংগ্রহ কৰে সেই ইনফৰমেশ্যন যাতে শেয়ার করে তেনে ধরনের এক প্ল্যাটফর্ম বা এক ধরনের ব্যবস্থা থাকিব লাগে গতিকে সমন্বয় যাতে গঢ় লৈ উঠে চোৰাংচোৱা সংস্থাসমূহৰ মাজত আৰু এনে ধরনের এটা গুরুত্ব দিয়া হৈছে এই আলোচনার জৰিয়তে আৰু কিছু সময় পিছতে এই আলোচনা হ'ব ইতিমধ্যে পার্থ আপুনি আমাক জনালে সবিস্তারে অসম হাউসত এই আলোচনায় বিশেষ তাৎপর্য বহন কৰিছে এই মুহূর্তত পার্থ ধন্যবাদ ধেমাজি।